চাওক মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়াই এইটো কথা স্পষ্ট কৰিলে যে আমচুৱে অসমৰ প্ৰতিটো সমস্যালৈ মাত মাতাৰ অধিকাৰ আছে কাৰণ আমচুৱে মাত মাতিছে কাৰণেতো মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে নাম্বাৰ ওৱান আৰু দ্বিতীয় কথাটো হৈছে মুখ্যমন্ত্ৰীয়ে কৈছে যে আমচুৱে কোনো বিষয়ত মাত মাতিব নোৱাৰিব গতিকে মুখ্যমন্ত্ৰী এটা সংবিধানিক পদমৰ্যদাত তেওঁ শপত গ্ৰহণ কৰিছে তেওঁ সংবিধানিক মানে মুৰব্বী তেওঁ সংবিধানখন জানেনে নাই মই এতিয়া অলপ কথা ক'বলৈ টান হৈছে কাৰণ সংবিধানৰ মুৰব্বী হৈ সংবিধানৰ যি আমাৰ বাক স্বাধীনতা আছে সেই বাক স্বাধীনতা বা আমাৰ সমস্যাখিনি আমি উপস্থাপন কৰা বা চৰকাৰৰ বিৰুদ্ধে অন্যায়ৰ প্ৰতিবাদ কৰাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বা যিধৰণে মানে ভাবুকিৰ সুৰে কথাটো কৈছে মাত মতাৰ অধিকাৰ নাই এই কথাটো কোৱাৰ অধিকাৰেই আচলতে মুখ্যমন্ত্ৰীৰ নাই আমাৰ আমি কি ক'ম এইটো মোৰ ব্যক্তিগত বিষয় আমচুৱে কি ক'ব এইটো আমচুৰ ব্যক্তি আমচুৰ সংগঠনৰ বিষয় গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আমচুৰ কথা বেয়া লাগে আমচুৰ কথা ভাল লাগে সেইটো মুখ্যমন্ত্ৰীৰ এক্টিৰিয়ৰ বিষয় কিন্তু আমাৰ কথা হৈছে যে অসমৰ বুকুত অসমৰ সংখ্যালঘুসকলৰ সমস্যাৰ লগতে সামগ্ৰিকভাৱে অসমৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনিলৈ মাত মাতি যাব গতিকে ইয়াত আমচুৱে মাত মাতিবৰ কাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চাৰ্টিফিকেটৰ প্ৰয়োজন নাই কাৰণ আমচুৱে কাকো কোনোদিনেই কেৰেপ কৰা নাই কোনোদিনক ভয় হোৱা নাই আমচুৱে গণতান্ত্ৰিকভাৱে ঊনৈছশ আশী চনৰ পৰা অবিৰতভাৱে অসমখন সাৰ্বংগীন উন্নয়নৰ লগতে অসমত বসবাস কৰা প্ৰতিটো সংখ্যালঘু জনগোষ্ঠীৰ সমনয়ন আৰু সমৰ্যদাৰে যাতে সংখ্যালঘুসকলে বসবাস কৰিব পাৰে তাৰ কাৰণে সেই অধিকাৰৰ কাৰণে আমচুৱে মাত মাতি আছে গতিকে আমাৰ ভাৰতীয় সংবিধানে দিয়া অধিকাৰৰ কথা ক'বলৈ যাওঁতে যদি মুখ্যমন্ত্ৰীয়ে মানে এনেকুৱা ধৰণৰ কথা কয় তুলুঙা মন্তব্য কৰে তেনেহ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আহ্বান জনাম তেওঁ সাংবিধানিক পদমৰ্যদা ৰক্ষা যিহেতু কৰিব পৰা নাই সংবিধানখন তেওঁ যিহেতু মানে মানিব বিচৰা নাই তেওঁ সেই পদৰ পৰা আঁতৰি গৈ যিসকল শিলাদিত্যই হওক বা সত্যৰঞ্জন যিসকলে সংবিধান নামানে সেইসকলৰ শাৰীত থিয় হৈ এনেকুৱা ধৰণৰ মন্তব্য আগবঢ়াবৰ কাৰণে মুখ্যমন্ত্ৰীক আহ্বান জনাইছোঁ মই স্পষ্টকৈ কৈছোঁ আমচুৱে কাৰো ভাবুকি কাৰো ধমকি কেৰেপ কৰা নাই কোনোদিনাও কেৰেপ নকৰে গণতান্ত্ৰিকভাৱে নিজৰ অধিকাৰৰ কাৰণে কথা ক'ব অসমখনৰ সাৰ্বাংগীন উন্নয়নৰ কাৰণে কথা ক'ব ইয়াত আমচুক মুখ্যমন্ত্ৰীয়ে ভাবুকি দি জেলত পঠাই গুলি কৰিও আমচুৰ মানে যি প্ৰতিবাদী কণ্ঠ আমচুৰ যি গণতান্ত্ৰিক আন্দোলন সেইটোক মুখ্যমন্ত্ৰীয়ে ৰোধ কৰিব নোৱাৰে আজি হজাই জিলা সমিতি গঠন কৰাৰ ক্ষেত্ৰতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা আমি দেখিছোঁ আমি স্পষ্টকৈ কৈছোঁ সজাই জিলা গঠন কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰটো অৱদান নাই মুখ্যমন্ত্ৰী ডাঙৰীয়া কি অৱদান আছে সজাই জিলা গঠনৰ প্ৰক্ৰিয়াত গতিকে আজি হজাই জিলা গঠন হৈছিলে ৰাইজৰ দাবী প্ৰবল দাবীত তাত আমচুকে আদি কৰি আছুকে আদি কৰি বিভিন্ন দল সংগঠন বুদ্ধিজীৱী সজাইবাসী ৰাইজৰ দীৰ্ঘদিনা দাবীৰ প্ৰতি সমৰ্থন জনাই চৰকাৰে বাধ্য হৈ সজাই জিলা গঠন কৰিছিলে আৰু এই মানুহখিনিক পুনৰাই এটা কষ্টৰ মাজলৈ ঠেলি দি আকৌ হজাই জিলাখন আচলতে চৰকাৰখন বিফলতা থাকিবৰ কাৰণে হজাই জিলাখন আকৌ বিলুপ্তি কৰি আকৌ নগাৰ লগত চামিল কৰি দিয়াটো চৰকাৰৰ দুৰ্বলতা নহয় জানো গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভাঙিব পাৰে পাতিব পাৰে এই কথাবোৰ ক'লে নহ'ব মানুহৰ জীৱন লৈ আজি সজাইৰ পৰা পুনৰ কাগজ পাতিবিলাক আজি তাত ভাঙিব ভাঙিছে আজি পাতিবৰ কাৰণে আৰু সময় লাগিব সেই মানুহখিনি এতিয়া যে আকৌ নগাঁৱলৈ আহিব লাগিব আজি বিভিন্ন জিলাত যিখিনি যিখিনি বাট পৰি একত্ৰিকৰণ কৰি গৈছে সেই মানুহখিনি যে আকৌ পুৰণা জিলাখনলৈ যাব লাগিব এই মানুহখিনিৰ কষ্ট নহ'ব নেকি গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া মানুহখিনিক কষ্ট দিয়াৰ লগতে এটা সাম্প্ৰদায়িক সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত এটা সাম্প্ৰদায়িক নীতি লৈ অসমখনৰ সংখ্যালঘুসকলক ৰাজনৈতিক মানে ৰাজনৈতিকভাৱে যাতে তেওঁলোকে কোনো ধৰণৰ আগবাঢ়িব নোৱাৰে তাৰো এটা ব্লুপ্ৰিণ্ট ৰচনা কৰি মুখ্যমন্ত্ৰী এই কামবিলাক কৰি আছে গতিকে মই স্পষ্টকৈ কৈছোঁ যে আমচুৱে আমচুৰ অধি সংখ্যালঘুৰ অধিকাৰৰ কাৰণে মাত মাতিব অসমৰ সামগ্ৰিক সংখ্যালঘু সামগ্ৰিক সমস্যাৰ হকে মাত মাতিব ইয়াত কাৰো চাৰ্টিফিকেটৰ প্ৰয়োজন নাই আৰু স্পষ্টকৈ মুখ্যমন্ত্ৰী ডাঙৰে কৈছোঁ যদি এনেকুৱা ধৰণৰ তুলুঙা মন্তব্য কৰে নিজৰ গাড়ীখন এৰি দিয়াটো